स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। পশুধনৰ শৰীৰ প্ৰণালীক নিয়মিতভাৱে চলাই নিয়াৰ উপৰিও ইয়াৰ বাঢ়নৰ বাবে পোষক দ্ৰব্যৰ প্ৰয়োজন। তদুপৰি অধিক গাখীৰ, মাংস, কণী উৎপাদনৰ ক্ষেত্ৰত পোষক দ্ৰব্যৰ গুৰুত্ব আছে। প্ৰটিন, শক্তি, চৰ্বি, খাদ্যপ্ৰাণ আৰু খনিজ লৱণ, এই পোষক দ্ৰব্যবোৰ পাবলৈ হলে পশুধন বা হাঁহ কুকুৰাক সুষম বা সমতুল দানা যোগান ধৰিব লাগিব, য'ত ভাৰতীয় মানক ব্যুৰো বা BIS অনুমোদিত হাৰত পোষক দ্ৰব্য থাকে। কিন্তু বজাৰত উপলব্ধ পশু বা হাঁহ কুকুৰাৰ খাদ্যত এই পোষক দ্ৰব্য নিৰ্ধাৰিত মাপত থকা নথকা কথা জানিবলৈ হলে পশুৰ খাদ্য বিশ্লেষণৰ প্ৰয়োজন আছে। এই প্ৰসংগত খানাপাৰাত থকা পশুপালন আৰু পশু চিকিৎসা বিভাগৰ পশু আহাৰ বিশ্লেষণ পৰীক্ষাগাৰৰ সহকাৰী গৱেষণা বিষয়া ডাক্তৰ উপেন কাকতিয়ে কয় এনেদৰে। গৰু, ছাগলী বা গাহৰি, হাঁহ কুকুৰা আদি পশুধনসমূহৰ পশু খাদ্য উন্নত মানদণ্ডৰ হ'ব লাগে আৰু এই পশুধনসমূহে শৰীৰ প্ৰণালীত নিয়মিত কাম কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ পোষক দ্ৰব্যৰ প্ৰয়োজন। কিন্তু এই পোষক দ্ৰব্যসমূহ অকল শৰীৰ প্ৰণালীত নিয়মিতভাৱে কাম কৰিবৰ বাবে প্ৰয়োজন নহয়। এইটো কাৰণে আমি পশুধনসমূহৰ পৰা উন্নত উৎপাদন আৰু শৰীৰৰ ওজন বৃদ্ধি হোৱাৰ কাৰণে এই সুষম খাদ্যসমূহ অতিকে প্ৰয়োজন। যেনে গোধনৰ পৰা আমি অধিক পৰিমাণে গাখীৰ উৎপাদন কৰিবলৈ, যদিও আমি আজিকালি কৃত্ৰিম প্ৰজনন সেৱাৰে আমি চেউৰী পোৱালিবিলাকক উন্নত মানদণ্ডৰ জাতৰ পোৱালি আমি উৎপাদন কৰিছোঁ, কিন্তু এইখিনি উৎপাদন হোৱা উন্নত মানদণ্ডৰ জাতৰ গোধনসমূহক আমি উন্নত মানদণ্ডৰ সুষম খাদ্য প্ৰদান কৰিব লাগিব। এয়েহে আমি পশু খাদ্য প্ৰধানতঃ দুই প্ৰকাৰৰ, কেঁচা ঘাঁহ বা শুকান ঘাঁহজাতীয় আৰু দানাজাতীয়। এই পশু খাদ্যসমূহ কৃষকে পশুধন বা হাঁহ কুকুৰা যোগান ধৰাৰ আগতে এই পশু খাদ্যত থকা গুণগত মানদণ্ডৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। সেয়েহে ইয়াত থকা বিভিন্ন ধৰণৰ পোষক দ্ৰব্য, খাদ্যপ্ৰাণ আৰু খনিজ পদাৰ্থৰ পুংখানুপুংখ বিশ্লেষণ কৰি আজিৰ কৃষক সমাজে, গোপালকসকলে, পশুধন পালকসকলে তাক নিৰ্ণয় কৰাটো অত্যন্ত প্ৰয়োজনীয়। অসম চৰকাৰৰ, আমাৰ পশুপালনৰ পশু চিকিৎসা বিভাগৰ, আঞ্চলিক
পশুধন খাদ্য বিশ্লেষণাত্মক গবেষণাগারত এই পশু খাদ্য সমূহর আমি ইয়াত পুঙ্খানুপুঙ্খ গুণাগত মানদণ্ডর বিশ্লেষণ করে থাকা হয়েছে আর সেয়ে আমি সমূহ পশুপালক পশুপ্রেমী সকলক আমি কব বিচার যে তেওঁলোকৰ পশুধনক যিসমূহ খাদ্য যোগান ধরে এই খাদ্যসমূহৰ গুণগত মানদণ্ড যাতে সঠিক পরিমাণে হয় তাক নির্ণয় করবর কারণে এই আঞ্চলিক পশু খাদ্য বিশ্লেষণাত্মক গবেষণাগারত আহি পুঙ্খানুপুঙ্খভাবে তেওঁলোকৰ খাদ্যসমূহ পরীক্ষা করে তার উপর সঠিকভাবে তেওঁলোকে যাতে উন্নত মানদণ্ডৰ খাদ্য পশুধনক যোগান ধরব পাৰে তার ব্যবস্থা করে। দানাজাতীয় খাদ্যত হজমশীল উপাদান অধিক আর আহজাতীয় উপাদান কম থাকে। প্রকৃত পরিপুষ্টি আর উৎপাদন বৃদ্ধির পশুধন আর হাঁহ কুকুরাক বয়স অনুযায়ী প্রয়োজনীয় পোষকদ্রব্য নির্ধারণ করে দিয়া হয়। পশু আহারর উপাদানের প্রসঙ্গত পরীক্ষাগারর পশু চিকিৎসা বিষয়া তথা সহকারী রসায়নবিদ ডাক্তর চন্দ্রলেখা দাসে কয় এনেদরে। এই ল্যাবরেটরিটির মূল উদ্দেশ্য হৈছে যে রাইজে যিবোৰ ফিড বজাৰৰ পৰা কিনি মানে জীৱ জন্তু খুৱায় সেই ফিডবিলাক যেন আপোনাৰ ভাল ধৰণৰ হয়। এতিয়া ফিড এটা বনাবৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ উপাদানৰ দৰকাৰ হয়। সেই উপাদানবিলাকত আপোনাৰ বিভিন্ন ধৰণৰ ৰ মেটেৰিয়েল ইউজ কৰা হয়। এই ৰ মেটেৰিয়েলবিলাক ইয়াত আমি টেষ্টিং কৰিব পাৰোঁ। যেনেকৈ আপোনাৰ ফিডত মেইনলি তিনিটা বস্তু থাকে, এটা হৈছে আপোনাৰ প্ৰটিন, এটা হৈছে এনাৰ্জি, এটা হৈছে ফেট। ফেট আৰু প্ৰটিন আৰু এনাৰ্জি যদি ঠিক অনুপাতে নাথাকে, আৰু এইটো আপোনাৰ ব্ৰইলাৰৰ কাৰণে ফেটৰ ৰিকুৱাৰমেণ্ট, এনাৰ্জি ৰিকুৱাৰমেণ্ট, প্ৰটিন ৰিকুৱাৰমেণ্ট বেলেগ হয়, লেয়াৰৰ কাৰণে বেলেগ হয়। সেইদৰে গাখীৰ দিয়া গাই গৰুৰ কাৰণেও ফেট, প্ৰটিন আৰু এনাৰ্জি ৰিকুৱাৰমেণ্টো বেলেগ বেলেগ হয়। কিন্তু সেই গোটেইখিনি বস্তু বিভিন্ন ধৰণৰ উপাদানৰ পৰা পোৱা যায়। এটা ফিড তৈয়াৰ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ ৰ মেটেৰিয়েল ব্যৱহাৰ কৰা হয়, যিদৰে আপোনাৰ মেইজ, চয়াবিন, ৰাইচ পলিচ, মাষ্টাৰ্ড অইল কেক, এইবোৰ বিভিন্ন ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰি ফিডটো বনোৱা হয়। সেই সামগ্ৰীবিলাকেৰে ফিডটো বনোৱাৰ পিছত ফিডত যিমানখিনি প্ৰটিন থাকিব লাগে সেইখিনি আছেনে নাই আমি যেতিয়া বজাৰৰ পৰা ফিড এটা কিনি আনি আমি ব্ৰইলাৰ মুৰ্গীক বা গাই গৰুক খুৱাওঁ তেতিয়া সাধাৰণ মানুহে গম নাপায়। সেই বস্তুটো গম পোৱা যাব আমাৰ যদি লেবৰেটৰীত আনি তেওঁলোকে ফিডটো টেষ্ট কৰে, তেতিয়াহ'লে ফিডৰ মানদণ্ড ভাল নে বেয়া গম পোৱা যাব। ইয়াত আমি প্ৰক্সিমেট এনালাইচিছ কৰোঁ। প্ৰক্সিমেট এনালাইচিছৰ মেইন আমি কৰোঁ ড্ৰাই মেটাৰ, প্ৰটিন, তাৰপিছত আপোনাৰ ফেট, ফাইবাৰ, কেলছিয়াম, ফসফরাস, এই বিভিন্ন ধরনের নিউট্রিয়েন্ট ইয়াত টেস্টিং করা হয়। সেই টেস্টিং করলে আমি গম পাওয়া যায় যে ফিডটো ভাল নে বেয়া। ইয়ার উপরে যিবোৰ ৰ মেটেৰিয়েল ইউজ করা হয় ফিড বনোৱাৰ কাৰণে, সেই ৰ মেটেৰিয়েলবিলাকো আমি ইয়াৰ এই ল্যাবরেটরিত টেস্ট করাব পাৰোঁ। এইবোৰ টেস্ট করার পৰা আমি গম পাম যে ফিডৰ মানদণ্ড ভাল। যদি বজাৰত বিভিন্ন ধৰণৰ ফিড পোৱা যায়, মানুহবিলাকে সেইবোৰ কিনি জীৱ জন্তু খুৱায় কিন্তু তাৰ পৰা ভাল ফল নাপালে, তেতিয়া মানুহে আকৌ নতুন এটা দানা কিনিবলৈ যায়। নতুন দানাটো কিনাৰ আগতে মানুহে সেই দানাটো আমাৰ ইয়াত লেবৰেটৰীত টেষ্ট কৰি গম পাব পাৰে যে ফিডৰ মানদণ্ড ভাল নে বেয়া। অকল যে গাই গৰুৰ ক্ষেত্ৰত মানে গাখীৰ দিয়া যিবিলাক গৰু আছে সেইবোৰ ক্ষেত্ৰত অকল ফিড খোৱালেই নহ'ব, তাৰ লগত ৰাফেজ যেনে ঘাঁহ খেৰ এইবোৰো খুৱাব লাগিব। গতিকে আপোনালোকে ইয়াত লেবৰেটৰীত আনি ফিডটো টেষ্টিং কৰি ফিডৰ যিখিনি মানে নিউট্রিয়েন্ট আছে সেই নিউট্রিয়েন্টবিলাক ভাল আছে নে নাই সেইটো আপোনালোকে ইয়াত পরীক্ষা করে চাব পাৰে। আমার রাজ্যত মুকলি বজাৰত উপলব্ধ দানার অত্যাধিক মূল্য বৃদ্ধির বাবে গাখীর, কণী, মাংসর উৎপাদন ব্যয় বৃদ্ধি পাইছে। কিন্তু এই পশু খাদ্যর গুণগত মানদণ্ডর উপর পশুপালকর সন্দেহ নথকা নহয়। সেয়ে তেনে পশু খাদ্যর বিজ্ঞানসম্মত বিশ্লেষণের বাবে পশুপালক আগবাড়ি অহা উচিত। এই প্রসঙ্গত পশু খাদ্য বিশ্লেষণাত্মক পরীক্ষাগারর জ্যেষ্ঠ পশু চিকিৎসা বিষয়া তথা সহকারী রসায়নবিদ ডাক্তর সাবিত্রী বৰুৱাই কয় এনেদরে। এইটো আমার বিজ্ঞানাগারটো প্রক্সিমেট এনালাইসিস অফ ফিড বিজ্ঞানাগার হয়।
ইয়াতে আমি যিকোনো ধৰণৰ পশু খাদ্য এনালাইসিস কৰোঁ। এনালাইসিস কৰি ইয়াত থকা উপাদানসমূহ আমি উলিয়াওঁ। প্ৰক্সিমেট এনালাইসিস অফ ফিডৰ আণ্ডাৰত জেনেৰেলি ছটা মুখ্য উপাদান আমি উলিয়াব পাৰোঁ। সেই ছটা উপাদান হৈছে ক্ৰুড প্ৰটিন, ক্ৰুড ফেট, ক্ৰুড ফাইবাৰ, মইশ্চাৰ কণ্টেণ্ট অফ দ্য ফুড, ড্ৰাই মেটাৰ, নাইট্ৰজেন ফ্ৰী এক্সট্ৰেক্ট, এচিড ইনচলিবল এছ, যিবিলাক নেকি আমি চেণ্ড, চিলিকা, মানে যিবিলাক ইম্পিউৰিটিজ থাকে খাদ্যত, সেইখিনি আমি উলিয়াব পাৰোঁ। আৰু কেলছিয়াম আৰু ফছফৰাছ আমি উলিয়াওঁ। এইকেইটা মুখ্য উপাদানে আমি এইটো বিজ্ঞানাগাৰত উলিয়াওঁ। আৰু এইসমূহ উলিওৱাটো খুবেই গুৰুত্বপূৰ্ণ, কাৰণ বিভিন্ন জীৱ জন্তুৰ বাবে, ঘৰচীয়া পোহনীয়া জীৱ জন্তুৰ উৎপাদনৰ কাৰণে এইবিলাক সঠিক মাত্ৰাত ইয়াৰ পৰিমাণ থকাটো খাদ্যত খুবেই প্ৰয়োজনীয়। আৰু সাধাৰণতে একেবিধ খাদ্যই বিভিন্ন ধৰণৰ পশু পক্ষীক খুওৱা নাযায়, জীৱ জন্তুক খুওৱা নাযায়। দানা অনুপাতে আৰু পশু ধন অনুপাতে সিহঁতৰ অনুপাতবোৰ বেলেগ বেলেগ হয়। যেনে ক্ষীৰতি গাইৰ কাৰণে বেলেগ, বা গাহৰিৰ কাৰণে বেলেগ, বা মুৰ্গীৰ কাৰণে বেলেগ। সেই হিচাপে আমি খাদ্যবোৰ যোগান ধৰিব লাগে, আৰু নিৰ্দিষ্ট অনুপাতত যোগান ধৰিব লাগে। তাত প্ৰটিন কিমান থাকিব, ফেট কিমান থাকিব, বা কাৰ্বহাইড্ৰেট কিমান থাকিব, তাত মিনাৰেল কিমান থাকিব, সেইখিনি সঠিক জোখত, সঠিক মাত্ৰাত আমি খোৱালেহে সেইমতে আমি উৎপাদন পাম। সেইকাৰণে ইয়াত আমি পৰীক্ষাবোৰ কৰোঁ, খাদ্যসমূহ ঠিক হয়নে নহয়, সঠিক মাত্ৰাত তাৰ উপাদানসমূহ আছেনে নাই। গতিকে আমি কৃষকক বা আমাৰ ফাৰ্মবিলাকক খাদ্যসমূহ ইয়াতে আমি দানাবোৰ, ৰেচনবোৰ এইটো লেবৰেটৰীত পৰীক্ষাৰ কাৰণে পঠিয়াবলৈ দিওঁ, আৰু সেইমতে দানাসমূহ ইয়াতে আমি তাৰ প্ৰক্সিমেট এনালাইচিছ কৰি উলিয়াওঁ, যাতে আমি সঠিক জোখত, সঠিক হিচাপত উপাদানবোৰ আমি ইয়াৰ সঠিক উৎপাদনৰ কাৰণে পশুক যোগান ধৰিব পাৰোঁ। সাধাৰণতে পশু খাদ্য বা হাঁহ কুকুৰাৰ দানাত শক্তি যোগানৰ বাবে মাকৈ, ঘেঁহু, চাপৰ, চাউলৰ মল, প্ৰটিনৰ বাবে চয়াবিনৰ গুড়ি, সৰিয়হৰ খলিহৈ, বাদামৰ খলিহৈ আদিৰ যিকোনো এবিধ প্ৰয়োজনীয় খনিজ লৱণ আৰু নিমখ সংযোজন কৰা হয়। এনেদৰে প্ৰস্তুত কৰা দানা বা পশু খাদ্যৰ পোষক দ্ৰব্য নিৰ্ধাৰণ কৰিবলৈ বিশ্লেষণৰ প্ৰক্ৰিয়াৰ প্ৰসংগত পৰীক্ষাগাৰ সহায়ক জিন্তু চৌধুৰীয়ে কয় এনেদৰে। চ' বেচিকেলি ফাৰ্ষ্ট যেতিয়া চেম্পলটো আহে, চ' আমি সেইটো গ্ৰাইণ্ড কৰোঁ। গ্ৰাইণ্ড কৰি কিনে সিহঁতক ডিফাৰেণ্ট টাইপছ অফ পেট্ৰি ডিছত আমি থওঁ। থোৱাৰ পিছত যেতিয়া তাৰ 8 to 10 hours অ'ভেনত থাকিব, থকাৰ পিছত আমি বস্তুটো ওলাই ডেচিকেটৰত থৈ দিওঁ। থৈ দি কিনে আমি তাৰ ৱেইট লওঁ। ৱেইট লৈ কিনে তাৰ বাকী যিমান প্ৰচেছ আছে এইবিলাক ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে আমাৰ প্ৰটিন কৰা যায়, দেন ফেট, দেন আপোনাৰ ফাইবাৰ। সেইবিলাক কৰাৰ কাৰণে আপোনাৰ বহুত ধৰণৰ ৰিয়েজেণ্ট বাৰু আৰু চলিউশ্যন লগা হয়। চ' সেই চলিউশ্যনবিলাক প্ৰিপেয়াৰ কৰাৰ কাৰণে আমাক বহুত ধৰণৰ কেমিকেলছ আমাক লাগে। চ' বেচিকেলি যেনেকৈ আপোনাৰ প্ৰটিনত আপোনাৰ লাগে আমাক কপাৰ ছালফেট, পটাছিয়াম ছালফেটৰ মিক্সাৰ। দেন আপোনাৰ টাইট্ৰেশ্যনত লাগে 0.1 নৰ্মেলিটি ছালফিউৰিক এচিড। দেন আপোনাৰ ফেটত লাগে আপোনাৰ ইথাৰ লাগে আমাক। দেন আপোনাৰ ফাইবাৰত লাগে ছোডিয়াম হাইড্ৰক্সাইড লাগে। দেন আপোনাৰ ছালফিউৰিক এচিডটো লাগে। এইবোৰ চেম্পল যেতিয়া আহে, এইটো আমাৰ ইয়াতে কৰা যায় যে আমি তাৰ নিউট্ৰিটিভ ভেলুটো আমি আমাৰ চোৱা যায় ইয়াতে। বিজ্ঞানসন্মতভাৱে পশুপালন আৰু হাঁহ কুকুৰা পালন কৰাসকলে পশু খাদ্যৰ সামগ্ৰিক বিশ্লেষণৰ বাবে সচেতন হোৱাৰ প্ৰয়োজন। খানাপাৰাৰ পশুধন চৌহদত অৱস্থিত পশু খাদ্য বিশ্লেষণাত্মক পৰীক্ষাগাৰত বিনামূলীয়াকৈ দানাৰ বিশ্লেষণৰ বাবে দানাৰ নমুনা জমা দিব পাৰে। এই প্ৰসংগত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ দেহতত্ব ৰসায়নবিদ ডাক্তৰ নয়নজিৎ ডেকাই কয় এনেদৰে। সাধাৰণতে আমি যেতিয়া পশু খাদ্য বুলি কওঁ বা পশু আহাৰ বুলি কওঁ, ইয়াৰ লগে লগে জড়িত হৈ পৰে পশু খাদ্য বুলি ক'লে আমি সাধাৰণতে কি বুজোঁ। আমাৰ কৃষক বা পশুপালকসকলে ভালদৰে জানে যে পশু খাদ্য বা পশু দানা বা আমি বজাৰৰ পৰা মুকলি হেৰি বজাৰৰ পৰা কিনি অনা দানা হ'ব পাৰে, বা তেওঁলোকে চাপৰ বা মলকো তেওঁলোকে সাধাৰণতে দানা বুলি কয়। কিন্তু আমি যদি বিজ্ঞানৰ ভাষাত ক'লৈ যাওঁ,
যে পশু খাদ্য বা পশু আহাৰ বুলি ক'বলৈ ক'ব লাগিব যে ই পৰিপুষ্টিযুক্ত হ'ব লাগিব। পৰিপুষ্টিযুক্ত বুলি ক'লে আমি এইটো কথাই মন কৰোঁ যে এটা জীৱ জন্তুৰে হওক বা মানৱৰে হওক তাৰ জীৱন প্ৰণালী চলিবলৈ যিবোৰ পৰিপুষ্টিৰ প্ৰয়োজন, যিবোৰ ভিটামিন হওক, মিনাৰেল হওক, তাৰ শক্তি, তাৰ প্ৰটিন, এই গোটেইবিলাক বিষয়ে সামৰি পেলাই আমি এটা পৰিপুষ্টিযুক্ত খাদ্য বুলি ক'ম। সাধাৰণতে আমি পশু খাদ্যত আমাৰ দুটা গুৰুত্বপূৰ্ণ উপাদান আছে, এটা হৈছে কনচেনট্ৰেট বা দানাজাতীয় আৰু আনটো হৈছে আমি ৰাফেজ বা ঘাঁহজাতীয় হ'ব পাৰে বা আঁহজাতীয় হ'ব পাৰে। গতিকে আমাৰ সাধাৰণ গোপালকে সাধাৰণতে জানে যে কনচেনট্ৰেট ফিড বুলি ক'লে তেওঁলোকে আমাৰ বজাৰৰ পৰা কিনি অনা দানাকে কৰে, আৰু এই দানাত সাধাৰণতে আমি কনচেনট্ৰেট বুলি ক'লে ফিড পাওঁ যে হয়তো আমাৰ এই গোমদান হ'ব পাৰে, মাকৈ হ'ব পাৰে, বজ্ৰা হ'ব পাৰে, তাৰপিছত অ'ট হ'ব পাৰে। ঠিক তেনে আমি তাৰ যদি উপজাত সামগ্ৰীৰ কথা ভাবোঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ সেইবিলাক ৰাইচ পলিচ বা চাউলৰ মল বা চাপৰ ইত্যাদি ইত্যাদি। ঠিক তেনেদৰে আমি আন এটা কৈছোঁ যে প্লেণ্ট জাতীয় অৰ্থাৎ আমি যিবোৰ গছ গছ বা হেৰি কিছুমান খাদ্য শস্য বা পশু খাদ্য শস্যৰ কিছুমান যেনেকৈ টেপিয়কা আছে, মিঠা আলু আছে, বিট আছে, সেইবোৰকো আমি সামগ্ৰিকভাৱে পশু খাদ্যত সংযোজন কৰিব পাৰোঁ। কিন্তু আমাৰ ইয়াৰ লেবৰেটৰীত মূল কথাটো হৈছে যে এই এই যে যিখিনি আমি প্ৰটিন চ'ৰ্চ, এনাৰ্জি চ'ৰ্চ বা শক্তিৰ উৎস, মাংসহাৰৰ উৎস বা অন্যান্য এডিটিভছ, এডিটিভছ বুলি কোৱাৰ লগে লগে আমি সাধাৰণতে কওঁ এইটো মিনাৰেল মিক্সাৰো হ'ব পাৰে, ই ভিটামিন হ'ব পাৰে বা ই হৰমন হ'ব পাৰে, ই এনজাইম হ'ব পাৰে, ই প্ৰিবায়'টিক্স হ'ব পাৰে। আৰু নন এডিটিভছ বুলি ক'লে আমি কওঁ এইটো এণ্টিবায়'টিক্স বা কক্সিডিঅ'ষ্টেট, হা, এনেকুৱা বিভিন্ন ধৰণৰ বস্তু আমি পশু খাদ্যত আমি সংযোজন কৰোঁ বিজ্ঞানসন্মতভাৱে। আমাৰ ইয়াত প্ৰক্সিমেট এনালাইচিছ যিটো কওঁ, এই প্ৰক্সিমেট এনালাইচিছ সম্পৰ্কত আমাৰ বিজ্ঞানগৰৰ আমাৰ যিসকল ৰসায়নবিদ আছে তেখেতসকলে নিশ্চয় আপোনালোকক এই ক্ষেত্ৰত সম্পূৰ্ণভাৱে বুজাই দিছে। কিন্তু আমি যদি থৰতে ক'ব বিচাৰোঁ যে প্ৰক্সিমেট এনালাইচিছ মূল বিষয়বস্তু হৈছে যে আমাৰ যিখিনি বজাৰত উপলব্ধ হওক বা আমি ঘৰত প্ৰস্তুত কৰা দানাতে হওক, ই সঠিক পৰিমাণত ই প্ৰটিন, এনাৰ্জি, মিনাৰেল মিক্সাৰ এইবোৰ বা চল্ট সেইমতে আছেনে নাই। এটা কথা মন কৰিব যে আমাৰ বহু কৃষক বা পশুপালকে বজাৰৰ পৰা দানা কিনি আনে, দানা কিনি অনাৰ পিছতো তেওঁলোকে অতিৰিক্তভাৱে চাপৰ, বেচন, চাউলৰ মল দিয়ে। ফলস্বৰূপে কি হয়, এইটো কি হয়, আমাৰ উৎপাদন ব্যয়টো বঢ়ায়। উৎপাদন ব্যয় বঢ়া বুলি কওঁ যে কষ্ট অফ প্ৰডাকশ্যন, অৰ্থাৎ তেওঁ এটা সন্তুলিত দানা কিনাৰ পিছতো তেওঁ অতিৰিক্তভাৱে এই চাপৰ বা দিয়াৰ মূল, তেওঁলোকৰ এটা ভ্ৰান্ত ধাৰণা যে আমি যদিও বজাৰৰ পৰা সন্তুলিত দানা কিনি আনো তথাপিতো আমি অতিৰিক্তভাৱে বেচন বা চাউলৰ মল বা চাপৰ দিলেহে আমি গাখীৰ পাওঁ। এনেকুৱা ভুল ধাৰণা আমাৰ আঁতৰবা হ'ল, কিয়নো ইয়াৰ ফলত কি হয়, আমাৰ কষ্ট অফ প্ৰডাকশ্যন অৰ্থাৎ প্ৰতি লিটাৰ গাখীৰৰ যিটো ব্যয়, সেই ব্যয়টো আমি আচলতে বৃদ্ধি কৰিছোঁ। গতিকে আমাৰ এই লেবৰেটৰীৰ পৰা এটাই আপোনালোকক অনুৰোধ যে আপোনালোকে বজাৰৰ পৰা উপলব্ধ বা বজাৰৰ পৰা কিনা যিখিনি দানা, সেই দানাত সঠিক পৰিমাণে ক্ৰুড প্ৰটিন, সঠিক পৰিমাণত ক্ৰুড ফাইবাৰ, সঠিক পৰিমাণত ক্ৰুড ফেট বা ইথাৰ এক্সট্ৰাক্ট এইটো আছেনে নাই, সেইটো আপোনালোকে। আৰু আমাৰ ইয়াৰে যদি প্ৰতিবেদন আপোনালোকে যদি দেখা পায়, আমাৰ ইয়াত প্ৰতিবেদনে যদি কয় যে সঠিক ৰূপত প্ৰটিন, এনাৰ্জি বা এডিটিভছ বা অন্যান্য বা কেলছিয়াম ফচফৰাছ আছে, তেতিয়াহ'লে নিশ্চিন্তভাৱে আপোনালোকে সেই খাদ্য খোৱাৰে। গতিকে অতিৰিক্তভাৱে চাউলৰ মল, বেচন খোৱাৰ কোনো প্ৰয়োজন নাই। গতিকে আমি আশা ৰাখিম যে আমাৰ কৃষক আৰু পশুপালকসকলে পশুপালন আৰু পশু চিকিৎসা বিভাগৰ খানাপাৰত থকা এই ফিড এনালিটিকেল লেবৰেটৰীত তেওঁলোকৰ দানাখিনি তেওঁলোকে আহি আনি পেলাই আমাৰ ইয়াতে জমা দিলে আমাৰ বিজ্ঞানীৰ আমাৰ বিজ্ঞানাগাৰৰ ৰসায়নবিদসকলে তেওঁলোকে এই বিভিন্ন প্ৰক্ৰিয়া, বিভিন্ন মেথডৰ মাজেৰে তেওঁলোকে হেৰি ইয়াৰ গুণাগুণটো নিৰ্ধাৰণ কৰি দিব আৰু আপোনালোকে এটা নিশ্চিত প্ৰতিবেদন দিব। গতিকে আমাৰ এই অতিৰিক্ত যিটো চাপৰ দিয়া বা চাউলৰ দিয়াৰ কথাটোৰ পৰা আমি আঁতৰি আহিব লাগে আৰু আপোনালোকে এই ধৰণৰ এটা পৰিপুষ্টি যুক্ত এটা সঠিক পৰিমাণৰ দানা যদি খুৱায় তেতিয়াহ'লে আমি উৎপাদন পাব পাৰোঁ আৰু ইয়াৰ ফলত আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব আৰু আমাৰ অতিৰিক্ত ব্যয়ৰ যিটো খৰচ সেইটো আমি নোহোৱা কৰিব পাৰোঁ। সামগ্ৰিকভাৱে গুণগত সম্পন্ন সুষম দানাইহে পশুধন আৰু হাঁহ কুকুৰাৰ উৎপাদন বৃদ্ধিত বৰঙণি যোগাব পাৰে। আপুনি বজাৰৰ পৰা অনা পশু আহাৰৰ গুণগত মান জানিবলৈ খানাপাৰাত থকা এই পৰীক্ষাগাৰত বিশ্লেষণ কৰাই ল'ব পাৰে।
ভূপেন, ঐ পবন আহ। তই যেতিয়া দহটামান হাঁহেৰে ফাৰ্মখন আৰম্ভ কৰিছিলি মই ভবাই নাছিলো তই ইমান লাভৱান হবি বুলি। এতিয়া কেনেকুৱা? সেয়া চা, যত্ন কৰিলেতো ৰত্ন পামেই, কষ্টও আছে দেচোন। এতিয়া মই আৰ্থিকভাৱে যথেষ্টখিনিয়ে সবল। এতিয়া কিমান আছে ইয়াত হাঁহ? এতিয়াতো মোৰতো এনেই সৰ্বমুঠ 600 ওপৰত আছে। তোৰ তাত এতিয়া কি কি জাতৰ হাঁহ আছে? কেম্বেল, পাতিহাঁহ আৰু ৰাজহাঁহো ৰাখিছোঁ। এই দূৰত দেখিছ নহয়, সেইবোৰ ৰাজহাঁহ। আৰু এটা ভাল কথা কি হ'ল, মোৰ এইবাৰ ৰাজহাঁহে যথেষ্টকেইটা পোৱালি দিছে। অঁ দেখিছোঁ, এইটো হাঁহৰ লগতে কণীও বেচ। সেইটোৱে, অকল হাঁহে নহয়, মই হাঁহৰ লগতে ডেইলি 100 ওপৰত কণী বেচোঁ। আৰু পোৱালিবিলাকতো আছেই। এইটো এটা যে লাভজনক বিজনেছ তই প্ৰমাণ কৰি দিলি দেই। ময়ো ভাবিছোঁ তাকে, ৰাজ্যৰ বাহিৰত গৈ গৈ এই কোম্পানীবোৰত চাকৰি কৰি থকাতকৈ গাঁৱতে এখন এনেকুৱা তোৰ দৰে ফাৰ্ম এখনে কৰি লওঁ নেকি? হয় হয়, আৰম্ভ কৰি দে সোনকালে। এনেকৈ চাকৰি বিচাৰি ৰাজ্যৰ বাহিৰলৈ যাবলৈ কি দৰকাৰ? ইয়াতে থাকি মোৰ নিচিনা হাঁহৰ ফাৰ্ম খুলি দে, তয়ো সফল হ'বি। নাই নাই, মই ভাবিছোঁ যেতিয়া এতিয়া এনেকুৱা ফাৰ্ম এখনেই কৰিম। ঠিকেই, যিখিনি পাৰোঁ মই হেল্প কৰি দিম নহয়। किसान भाइयों गांठ बांध लो बहुत बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांठ बांध लो आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में